আসলতে এটো এটা বৰ নিৰ্বাচন আমাৰ উপনিৰ্বাচন হবলৈ গৈ আছে আবাৰ পাঁচটা কৈ সমষ্টি অসমৰ আৰু এটা দুখৰ বিষয় চামুগুৰি সমষ্টিটো লৈ পেলাই আমি ইতিমধ্যে আমাৰ নিৰ্বাচনী আয়োগৰ ওচৰত ইয়াৰ আগতে আমি মেমৰেণ্ডাম দাখিল কৰিছিলোঁ তাৰপিছতো আমি কোনো সুদুত্তৰ পোৱা নাই আকৌ এইকেইটা দিনত আপোনালোকে সকলোৱে প্ৰত্যক্ষ কৰিছে যে চামুগুৰি সমষ্টিত গোটেই যেন এটা প্ৰত্যক্ষভাৱে পুলিচ প্ৰশাসনে বিজেপি দলটোৰ প্ৰতি এটা বেলেগ ধৰণে ছাপৰ্ট বা তেনেকুৱা ধৰণৰ কথা বতৰাবিলাক ৰাইজে প্ৰত্যক্ষ কৰিছে আৰু সেই গোটেই কথাখিনিক লৈ পেলাই আপোনালোকৰ ওচৰত আপোনালোকে মেমৰেণ্ডামৰ কপি পাইছে আমি ৰাতিপুৱা অসম কংগ্ৰেছ দলৰ আমাৰ জাকিৰ হুছেইন ছিগদাৰৰ নেতৃত্বত আমাৰ বিপুল গগৈ ডাঙৰীয়া মই গৈছিলোঁ লগতে আমাৰ অসম কংগ্ৰেছৰ আৰু কেইজনমান নেতৃত্ব লৈ পেলাই আমি গৈছিলোঁ এখন মেমৰেণ্ডাম আমাৰ মুখ্য নিৰ্বাচনী বিষয়া অনুৰোধ গোৱেলৰ জৰিয়তে আমাৰ যাতে নিৰ্বাচন আয়োগলৈ যায় আৰু সঠিকভাৱে যাতে নিৰ্বাচনটো পৰিচালনা হয় তাৰ কাৰণে আৰু নিৰপেক্ষভাৱে নিৰ্বাচন আয়োগৰ গোটেই কথাটো হ'ল কি নিৰপেক্ষভাৱে যাতে নিৰ্বাচনটো পৰিচালনা হয় গতিকে তাৰ কাৰণে আমি এখন মেমৰেণ্ডাম দিছিলোঁ আৰু আপোনালোকে দেখিছে যে অসমত বৰ্তমান কি ধৰণে এটা অৰাজকতাৰ সৃষ্টি মই বিশেষকৈ আমি অসম দেশৰ কথা ক'ম বিজেপি দলে অসমত কি ধৰণে এখন চৰকাৰ চলাইছে প্ৰতিটো মুহূৰ্তত আপোনাৰ লিখিছে আজি দৈনিক অসমৰ আপুনি প্ৰথম পৃষ্ঠা পঢ়ি চাওকচোন আপুনি পঢ়ি চাওক দৰমহা পেঞ্চনৰ নামত হাজাৰ কোটি টকাৰ অতিৰিক্ত বোজা এটা বহন কৰিব লাগিব আমাৰ অসমে এইবিলাক এনেকুৱা চলি আছে তাৰপিছতে আজি চাওক পঢ়ি চাওক পেপাৰতে যে মিঠাতেলৰ দামৰ পৰা আজিকালি পেট্ৰল ডিজেলৰ পৰা শাক পাচলিৰ পৰা বিভিন্ন ধৰণৰ আজি মূল্যবৃদ্ধি হৈছে ৰাইজ হাবুডাবু খাইছে এইবিলাকত তেওঁলোকৰ কোনো কাণখাৰ নাই চৰকাৰৰ কোনো কাণখাৰ নাই আপোনালোকে দেখা পাব যে বিদ্যুৎ মাচুল বৃদ্ধি হোৱাৰ কাৰণে বিদ্যুৎ গ্ৰাহকৰ এখন অভিৱৰ্তন হৈছে সেই অভিৱৰ্তনে তেওঁলোকে কি সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাইজৰ হৈ পেলাই সংসদ ভৱন মানে ঘেৰাও কৰাৰ এটা তেওঁলোকে এটা এই অভিৱৰ্তনত সিদ্ধান্ত হৈছে গতিকে অসম দেশখন ক'ত কি জ্বলন্ত সমস্যা দেশখনৰ আছে তাৰপিছত এই যে উপনিৰ্বাচন তেওঁলোকে ভয় কৰিছে ভয় খাইছে যে ৰাইজ এতিয়া তেওঁলোকৰ লগত নাই গতিকে ভয় কৰি পেলাই এতিয়া বিভিন্ন ধৰণৰ মাৰ পিট প্ৰলোভন এনেকুৱা ধৰণৰ কথা গতিকে চামুগুৰি সমষ্টিটোক লৈ পেলাই আমি বাৰে বাৰে এই চৰকাৰখনে বা এই পুলিচ প্ৰশাসনে যি ধৰণে তাত কাম কাজ কৰি আছে আপোনালোকে চাব কেইদিনমান আগত আমাৰ অতি দুৰ্ভাগ্যজনক কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা হেৰিত কি বুলি ক'লে যে কংগ্ৰেছ দলৰ গুণ্ডাই মানে তাত উৎপাত কৰি থকা বুলি কৈছে এজন অসমৰ মুখ্যমন্ত্ৰী তাত যিজন বিপুল শইকীয়াৰ মৃত্যু হৈছে সেই যি বিপুল শইকীয়াৰ মৃত্যু হৈছিলে কেনেধৰণে মৃত্যু হৈছিলে তেওঁলোকৰ ঘৰৰ ককায়েক বাবুল শইকীয়াই থানাত এজাহাৰ কি দিছে গতিকে এজন মুখ্যমন্ত্ৰী এইখিনি কথা সামান্যতম নাই যে তেওঁ খালি কংগ্ৰেছৰ ভোটে তেওঁক ধৰিছে বিজেপিৰ অকল কংগ্ৰেছৰ ভোটে মানে ভয়ৰ ভোটে তেওঁলোকক ধৰিছে কেনেধৰণে তাত ধৰ্মীয় মেৰুকৰণ কৰিব পাৰি কেনেধৰণে তাত এটা ভয় ভীতি শংকাৰে ৰাজনীতি কৰিব পাৰি তাৰ তেওঁলোকে কৈছে আৰু পুলিচ প্ৰশাসন তাত নিমাত হৈ আছে 26 তাৰিখে ৰাতি আৰাফাত আলী নামৰ এজন মানুহ য'ত চামুগুৰিৰ পুলিচ ষ্টেচনৰ ভিতৰত নহয় খাটোৱাল পুলিচ ষ্টেচনৰ ভিতৰতে আৰাফাত আলী ৰাতি কোনো ধৰণৰ তেওঁ কোনো ধৰণৰ পুলিচৰ এয়া নাছিলে হঠাৎ ৰাতি ঘৰৰ পৰা উঠাই লৈ আনিছে গতিকে এনেকুৱা ধৰণৰ কথা বতৰাবিলাক যাতে বন্ধ হয় আমি সকলোৱে নিৰ্বাচনী আয়োগৰ ওচৰত গৈ পেলাই আজি অসম কংগ্ৰেছৰ আমি সজাতি দলে আমি মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলৰ জৰিয়তে আমি মুখ্য নিৰ্বাচন আয়ুক্তলৈ আমি এখন চিঠি পত্ৰ প্ৰেৰণ কৰিছোঁ নিৰ্বাচন ৰাইজে যাক ভোট দিয়ে সেয়ে জয় হ'ব গতিকে এওঁলোকৰ এই যি ধৰণৰ এটা বেলেগ ধৰণৰ প্ৰীতি বা পুলিচ প্ৰশাসনে যি ধৰণে তাত কাম কৰিছে তাক সেইটো বন্ধ হোৱাৰ কাৰণে আমি এখন মেমৰেণ্ডাম আজি আমি মুখ্য নিৰ্বাচনী আয়ুক্তক আমি দিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ